Namaskar. Akakmani Guwahati Kendra Hondhiar Ansolik Batori Porhiso Nirupama Borthakure Aru Mur Hoite Ase Gayatri Sharma Chakraborty. Etiar Pradhan Batori Homohot Ase. Mon Ki Baat Onusthanot Pradhanmantri Narendra Modir Mumbai Sanghatito 26 November Sontrasbadir Akraman Aru Dekhor Sangbidhan Grahanor Dintur Smriti Charan Protikhon Gaonte Dugdha Samabay Gathone Kormosongsthapon Srishti Korar Logote Khaddya Surakhar Khetrotu Sahayok Koribo Boli Kendriya Poshupalon Aru Dugdha Doptor Mantri Parshuttam Rupalar Prokash Ajire Pra Paromporagoto Ritire Rajyajuri Rakh Mahotsavor Ayojon Aru Thiruvananthapuramor Greenfield Antarashtriya Stadiumot Bharat Aru Australia Major T20 Cricket Srinkhalar Aji Ditiyo Khon Khel এতিয়া শুনক বিতং বাতৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুম্বাইত সংঘটিত 26 নৱেম্বৰৰ সন্ত্ৰাসবাদী আক্ৰমণত প্ৰাণ হেৰুৱা লোকসকললৈ আজি আকাশবাণী যোগে প্ৰচাৰিত 107 সংখ্যক মন কি বাত অনুষ্ঠানত শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছে দেশে এই আক্ৰমণক সাহসেৰে মুখিমূৰ কৰা বুলি দুহাৰি এই ঘটনাত প্ৰাণ হেৰুৱা লোকসকলক দেশবাসীয়ে শ্ৰদ্ধাৰে স্মৰণ কৰা বুলিও তেওঁ প্ৰকাশ কৰে আজিৰ দিনটোৰ বিশেষত্বৰ বিষয়ে উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে লগতে কয় যে 1949 চনৰ A din to take Hong Bitan Hobai Harotio Hong Bitan Honok Anusani Habek Rohan Kurisil. Duhazar Punhorosanon, Baba Sahib Ambedkar, Eho Possis Hong Kong, John Mabar Hikit, Sabis November, Din took Hong Bitan Dibokisape, Uzapon Korababe, Sorkari Hidanto Grohan Korabuli Ule Kuris Remodie, A Bihik Din to Dehobahilo Hubesa Gapon Kore, Prohongo Kromis Remodie, Hong Bitan of Krihokola Swatra Behoi to Duro Dor Hitare Grohan Korabi Hoy Hon to Prokakura Logote, Hehuteko Hong Hodot Nari Hokti Bondon, Ain Brihito Horbihoi Ule Kore, Vocal for Local. প্রসঙ্গ উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে দেশত ভালেমান বিষয়ত ৰূপান্তৰ সাধনৰ ক্ষেত্ৰত 140 কোটি নাগৰিকে নেতৃত্ব বহন কৰি আহিছে উৎসৱৰ বতৰত জনসাধাৰণে স্থানীয়ভাৱে উৎপাদিত সামগ্ৰী ক্ৰয় কৰাৰ গুৰুত্ব আৰু কৰাৰ প্ৰসঙ্গ উল্লেখ কৰি তেওঁ লগতে কয় যে বিগত কেইটামান দিনৰ ভিতৰতে দীপাৱলী ভাতৃদ্বিতীয়া ষটপূজাৰ সময়ছোৱাত দেশত 4 লাখ কোটি টকাতকৈ অধিক পৰিমাণৰ ব্যৱসায় সম্পন্ন হয় পেটেন্টৰ সৈতে জড়িত আন্তৰাষ্ট্ৰীয় সংস্থা উইপৰ তথ্যৰ উদ্ধৃতিৰে বিগত বছৰটোত পেটেন্টৰ বাবে কৰা দৰখাস্তৰ হাৰ 31% বৃদ্ধি পোৱাক লৈ গৌৰৱ ব্যক্ত কৰি তেওঁ ইয়াৰ বাবে দেশৰ যুৱ প্ৰজন্মক অভিনন্দন জ্ঞাপন কৰে বিদ্যালয়ৰ শিক্ষাৰ্থীসকলৰ মাজত উদ্ভাৱনৰ মানসিকতাৰ প্ৰসাৰ সাধনৰ বিষয়টোত সন্তোষ প্ৰকাশ কৰি তেওঁ কয় যে অটল টিংকাৰিং লেব অটল উদ্ভাৱন অভিযান মহাবিদ্যালয়সমূহত স্থাপিত ইনকিউবেশ্যন চেণ্টাৰ আৰু ষ্টাৰ্টআপ ইণ্ডিয়া অভিযানৰ দৰে বিষয়সমূহে দেশবাসীক বিভিন্ন ধৰণে সহায় কৰাৰ লগতে এয়াও যুৱ প্ৰজন্মৰ শক্তি তথা উদ্ভাৱনী ক্ষমতাৰ উদাহৰণ বুলি তেওঁ মত প্ৰকাশ কৰে কাইলৈ উদযাপন কৰিবলগীয়া কাৰ্তিক পূৰ্ণিমা আৰু দেৱ দীপাৱলীৰ লগতে গুৰু নানক দেৱৰ আবিৰ্ভাৱ তিথি উপলক্ষে প্ৰধানমন্ত্ৰীয়ে মন কি বাতৰ শ্ৰোতাসকলকে ধৰি সমগ্ৰ দেশবাসীক শুভেচ্ছা জ্ঞাপন কৰে ভাৰতৰ শ্বেত বিপ্লৱৰ পিতৃ ডক্টৰ ভাৰ্গিছ কুৰিয়েনৰ 102 সংখ্যক জয়ন্তী উপলক্ষে প্ৰায় 5000 গোপালকৰ সমাৱেশেৰে আজি খানাপাৰাত ৰাষ্ট্ৰীয় দুগ্ধ দিৱস 2023ৰ আয়োজন কৰা হয় এই উপলক্ষে পশুধন খণ্ডৰ সৈতে জড়িত কৃষকসকলক উৎসাহিত কৰাৰ বাবে কেন্দ্ৰীয় পশুপালন আৰু দুগ্ধ দপ্তৰৰ মন্ত্ৰী পৰশুত্তম ৰূপালাই ৰাষ্ট্ৰীয় পৰ্যায়ত আয়োজিত এই অনুষ্ঠানত অংশগ্ৰহণ কৰে অনুষ্ঠানত উপস্থিত থাকি মন্ত্ৰী শ্ৰী ৰূপালাই অব্যৱহৃত দুগ্ধৰ সঠিক ব্যৱহাৰৰ বাবে প্ৰতিখন গাঁৱতেই দুগ্ধ সমবায় গঠন হ'ব লাগে বুলি মন্তব্য কৰি কয় যে ইয়াৰ দ্বাৰা কৰ্মসংস্থাপন সৃষ্টি হোৱাৰ লগতে দেশৰ খাদ্য সুৰক্ষাৰ ক্ষেত্ৰতো সহায়ক হ'ব দুগ্ধ উৎপাদন আৰু গোধনৰ কৃত্ৰিম প্ৰজননৰ দিশত উল্লেখযোগ্য অৱদান আগবঢ়োৱা দেশৰ বিভিন্ন প্ৰান্তৰ কেইবাগৰাকীও গোপালকক আজিৰ অনুষ্ঠানত গোপাল ৰত্ন বঁটা প্ৰদানেৰে উৎসাহিত কৰা হয় অনুষ্ঠানত পশুপালন আৰু পশু চিকিৎসা বিভাগৰ মন্ত্ৰী অতুল বৰা আবকাৰী বিভাগৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্য অৰুণাচল প্ৰদেশৰ পশুপালন মন্ত্ৰী তাগি তাকি সাংসদ কামাখ্যা প্ৰসাদ তাছা কুইন উজা পবিত্ৰ মাৰ্ঘেৰিটাকে ধৰি ভালেকেইগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে ৰাজ্যিক পশুপালন মন্ত্ৰী অতুল বৰাই এই উপলক্ষে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত ৰাজ্যত নতুন শ্বেত বিপ্লৱৰ আৰম্ভণি হৈছে বুলি মন্তব্য কৰে আজি সংবিধান দিৱস এই উপলক্ষে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গুৱাহাটী উচ্চ ন্যায়ালয় বাৰ এছ'চিয়েচন আৰু অধিবক্তা সংস্থাৰ সহযোগত উচ্চ ন্যায়ালয়ৰ পুৰণি চৌহদত সংবিধান দিৱস উদযাপন কৰা হয় অনুষ্ঠানত মিজোৰাম চৰকাৰৰ মহাধিবক্তা দিৱন্ত দাস ন্যায়াধীশ মানক ৰঞ্জন পাঠক অজিত বৰঠাকুৰ মণিক চৌধুৰী সঞ্জয় কুমাৰ মেধিকে ধৰি ভালেকেইগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে সভাত ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনা মৌলিক অধিকাৰ মৌলিক কৰ্তব্যৰ গুৰুত্ব আদি বিষয়ে বিস্তৃত ব্যাখ্যা আগবঢ়োৱা হয় মহাধিবক্তা দিগন্ত দাসে সংবিধানৰ প্ৰস্তুতি প্ৰক্ৰিয়া আৰু ইয়াৰ আদৰ্শ ৰক্ষাত ন্যায়পালিকাই গ্ৰহণ কৰা ভূমিকাৰ বিষয়ে উল্লেখ কৰে দৰং জিলা আইন সেৱা প্ৰাধিকাৰীৰ উদ্যোগত মঙলদৈ আইন মহাবিদ্যালয়ৰ সহযোগত সংবিধান দিৱসৰ আয়োজন কৰা হয় অনুষ্ঠানত জিলা আৰু সত্ৰ ন্যায়াধীশ অভিজিত ভট্টাচাৰ্য বিভাগীয় ন্যায়িক দণ্ডাধীশ প্ৰণৱ কুমাৰ নাথ দৰং জিলাৰ আইন সেৱা প্ৰাধিকাৰী শতাব্দী ভূঞাকে ধৰি ভালেকেইগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে গোৱালপাৰা জিলাতো সংবিধান দিৱস উপলক্ষে জিলা আয়ুক্তৰ কাৰ্যালয়ে জিলা প্ৰশাসনৰ উদ্যোগত বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হয়
মৰিগাঁও জিলাৰ মায়ং উন্নয়ন খণ্ডৰ অন্তৰ্গত দক্ষিণ ধৰমতুল গাঁও পঞ্চায়তৰ সভাঘৰত আজি বিকশিত ভাৰত সংকল্প যাত্ৰাৰ এটা অনুষ্ঠানৰ আয়োজন কৰা হয়। এই উপলক্ষে ছাত্ৰ ছাত্ৰীসকলৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতাৰ আয়োজন কৰা হয়। অনুষ্ঠানৰ সৈতে সংগতি ৰাখি আয়োজন কৰা ৰাজহুৱা সভাত ভাৰত চৰকাৰৰ তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ উত্তৰ পূব সংমণ্ডলৰ অতিৰিক্ত সঞ্চালক প্ৰধান জেম নামচুয়ে বিকশিত ভাৰত সংকল্প যাত্ৰাৰ বিভিন্ন দিশ সম্পৰ্কে ব্যাখ্যা আগবঢ়ায়। মৰিগাঁও জিলাৰ উন্নয়ন আয়ুক্ত দেৱজানী চৌধুৰীয়ে উদ্দেশ্য ব্যাখ্যা কৰা অনুষ্ঠানটিত জিলাখনৰ বিভিন্ন উন্নয়ন বিভাগৰ কাৰ্যসূচীসমূহ প্ৰদৰ্শন কৰা হয়। বৰপেটা জিলাতো পাজাৰভাঙা আৰু বৰবিলা গাঁও পঞ্চায়তত বিকশিত ভাৰত সংকল্প যাত্ৰাৰ অংশ হিচাপে চুটিছবি প্ৰদৰ্শন, স্বাস্থ্য পৰীক্ষা শিবিৰ, ৰেচন কাৰ্ড আৰু আয়ুষ্মান কাৰ্ডৰ তথ্য নথিভুক্ত কৰা হয়। একেদৰে কামৰূপ জিলাতো কমলপুৰ সমষ্টিত বিকশিত ভাৰত সংকল্প যাত্ৰাৰ অধীনত বিশেষ প্ৰচাৰ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। পৰিৱেশ সমৃদ্ধি লাভ আৰু ৰাসায়নিক সাৰৰ ওপৰত অতি নিৰ্ভৰশীলতা হ্ৰাস কৰিবলৈ ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্পৰেচন লিমিটেড চমুকৈ বি ভি এফ চি এলে পি এম প্ৰণাম আঁচনিৰ সৈতে সংযুক্ত হৈছে। এই অভিযানৰ অংশ হিচাপে বি ভি এফ চি এলে নেনো ইউৰিয়াৰ বিষয়ে উত্তৰ পূব ভাৰতৰ কৃষকসকলৰ মাজত সজাগতা সৃষ্টি কৰিছে। এই উদ্দেশ্যেৰে ড্ৰোনৰ প্ৰয়োগ কৰি তৰল নেনো প্ৰযুক্তিৰ ব্যৱহাৰেৰে ৰাসায়নিক পদাৰ্থ অবিহনে উদ্ভিদৰ অনুকূল নাইট্ৰজেন প্ৰদান কৰিব পৰা ব্যৱস্থাৰ বিষয়ে অনুষ্ঠানটোৱে প্ৰদৰ্শনীৰ আয়োজন কৰিছে। উত্তৰ পূৰ্বাঞ্চলৰ অসম, অৰুণাচল প্ৰদেশ, মেঘালয়, নাগালেণ্ড আৰু ত্ৰিপুৰাত নেনো ইউৰিয়াৰ প্ৰায়োগিক প্ৰদৰ্শনৰ বাবে সচেতনতা বৃদ্ধি কৰাটোৱেই এই প্ৰদৰ্শনীসমূহৰ মূল উদ্দেশ্য। উল্লেখযোগ্য যে দূৰদৰ্শী পি এম প্ৰণাম পদক্ষেপে বহনক্ষম কৃষি পদ্ধতি প্ৰসাৰিত কৰাৰ লগতে সাৰৰ ব্যয় বৃদ্ধিৰ ফলত সৃষ্টি হোৱা অৰ্থনৈতিক জটিলতাৰ লগতো মোকাবিলা কৰিব। আপোনালোকে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। ৰাজ্যৰ ভিন ভিন স্থানত আজিৰে পৰা সুকীয়া কাৰ্যসূচীৰে শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলা উদযাপনৰ আয়োজন কৰা হৈছে। ৰাস সমাৰোহৰ সৈতে সংগতি ৰাখি মাজুলী, যোৰহাট, শিৱসাগৰ, নলবাৰী, হাউলী, পলাশবাৰী, মঙলদৈ, নগাঁও, তেজপুৰ, জামুগুৰিহাট, বঙাইগাঁও, কোকৰাঝাৰ, বিলাচীপাৰাকে ধৰি ৰাজ্যৰ ভালেমান ঠাইত ভাওনা আৰু অন্যান্য বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী, বাৰেৰহণীয়া শোভাযাত্ৰা, মৃন্ময় মূৰ্তিৰ প্ৰদৰ্শন, ভিন ভিন প্ৰতিযোগিতা আদিৰ আয়োজন কৰা হয়। এই উপলক্ষে বাক্সা জিলাৰ পূব খগ্ৰাবাৰীত আজিৰে পৰা আয়োজন কৰা 90 সংখ্যক শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱত হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগৰ মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই ৰাস মহোৎসৱৰ মূল তোৰণ মুকলি কৰে। এই মহোৎসৱত বিভিন্ন জনগোষ্ঠীৰ লোকে একতাৰ সৈতে কাম কৰে বুলি উল্লেখ কৰি মন্ত্ৰী ব্ৰহ্মই কয় যে ভগৱান কৃষ্ণৰ বাণী আমাৰ সমাজত বিলাব পাৰিলেহে এখন সুস্থ সমাজ লাভ কৰিব পৰা যাব। শ্ৰীব্ৰহ্মই ৰাস মহোৎসৱ উদযাপন কৰাৰ বাবে অসম চৰকাৰে নিৰ্ধাৰণ কৰা পুঁজি ৰাস উদযাপন কমিটিৰ সভাপতিৰ হাতত অৰ্পণ কৰে। বাক্সা জিলাৰ এই ৰাসত ভাওনা আৰু ঢুলীয়া সাংস্কৃতিক শোভাযাত্ৰাৰ উপৰিও মৃন্ময় মূৰ্তিৰ আকৰ্ষণীয় সমাহাৰ পৰিলক্ষিত হৈছে। আনহাতে বজালীৰ হেলনাত 8-দিনীয়া কাৰ্যসূচীৰে পালন কৰিবলগীয়া 106 সংখ্যক ৰাস মহোৎসৱ আৰু টিহু সাৰ্বজনীন ৰাস মহোৎসৱত পঞ্চায়তৰ গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত দাসে অংশগ্ৰহণ কৰে। বৰপেটা জিলাতো কেইবাখনো ঐতিহ্যমণ্ডিত ৰাস মহোৎসৱ আজিৰে পৰা আয়োজন কৰা হৈছে। হাউলীত এইবাৰ 1.5 কোটি টকা বাজেটেৰে 15-দিনীয়াকৈ 96 সংখ্যক ৰাস মহোৎসৱ অনুষ্ঠিত হ'ব। একেদৰে বৰপেটা ৰোডত অনুষ্ঠিত হ'বলগীয়া ৰাস মহোৎসৱক লৈ উৎসৱমুখৰ পৰিৱেশ পৰিলক্ষিত হৈছে। বৰপেটা সত্ৰৰ দালানৰ সন্মুখতো আজি শ্ৰীকৃষ্ণৰ ৰাস পূৰ্ণিমা পালন কৰা হৈছে। একেদৰে নলবাৰী শ্ৰী শ্ৰী হৰিমন্দিৰ প্ৰাংগণতো আজিৰে পৰা 8 ডিচেম্বৰলৈ 90 সংখ্যক ৰাস মহোৎসৱ উদযাপন কৰা হৈছে। এইবেলি ৰাস মহোৎসৱত কৃষ্ণ চৰিত্ৰ জন্মৰ পৰা মহাপ্ৰয়াণলৈ মৃন্ময় মূৰ্তিসমূহ উপস্থাপন কৰা হ'ব। উল্লেখযোগ্য যে এইবাৰ নলবাৰী ৰাস মহোৎসৱত প্ৰতিষ্ঠাজহা অভিনেতা মহাভাৰত ধাৰাবাহিক শ্ৰীকৃষ্ণ খ্যাত নীতিশ ভৰত দাস উপস্থিত থাকিব। এতিয়া শুনক বিগত সপ্তাহটোত আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি স্থান লাভ কৰা বাতৰিত চমু অৱলোকন আগবঢ়াইছে গায়ত্ৰী শৰ্মা চক্ৰৱৰ্তীয়ে। তিনিচুকীয়া জিলাৰ দিৰাং হোনজান ৰাজহুৱা প্ৰেক্ষাগৃহত 288 সংখ্যক বীৰ ৰাঘৱ মৰাণ দিৱস পালন। অসম চৰকাৰৰ প্ৰত্নতত্ব সঞ্চালকালয়ৰ উদ্যোগত সপ্তাহজোৰা বিশ্ব ঐতিহ্য সপ্তাহ 2023 উদযাপন। ৰাজ্যত গুণগত স্বাস্থ্য সেৱাৰ মান নিশ্চিত কৰাৰ লক্ষ্যৰে দ্বিতীয় পৰ্যায়ৰ স্বাস্থ্য সেৱা উৎসৱ পালন। আসন্ন লোকসভা নিৰ্বাচনৰ বাবে বিভিন্ন ৰাজনৈতিক দলৰ প্ৰাক নিৰ্বাচনী কাৰ্যকলাপ আৰম্ভ আদি ভিন ভিন বাতৰিয়ে বিগত সপ্তাহৰ আঞ্চলিক বাতৰিত স্থান লাভ কৰিছে। অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমাৰ বিভাগৰ পৃষ্ঠপোষকতাত তিনিচুকীয়া জিলাৰ দিৰাং হোনজান ৰাজহুৱা প্ৰেক্ষাগৃহত যোৱা 19 নৱেম্বৰত 288 সংখ্যক বীৰ ৰাঘৱ মৰাণ দিৱস উদযাপন কৰা হয়।
অসম মৰাণ সভাৰ উদ্যোগত আৰু মৰাণ জনগোষ্ঠীৰ আটাইকেইটা সংগঠনৰ সহযোগত আয়োজিত এই দিৱসত চাহ জনজাতি গোষ্ঠীৰ কল্যাণ মন্ত্ৰী সঞ্জয় কিষাণকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে। দিৱসৰ প্ৰথম কাৰ্যসূচী হিচাপে মাৰাথন অনুষ্ঠিত হয়। ইয়াৰ পাছতে মৰাণ জনগোষ্ঠীৰ ছটা সংগঠনৰ সভাপতিসকলে পতাকা উত্তোলন কৰে। ইয়াৰ পাছতে শ্বহীদ তৰ্পণ আৰু বীৰ ৰাঘৱ মৰাণৰ প্ৰতিচ্ছবিত মাল্যাৰ্পণ কৰা হয়। অসম চৰকাৰৰ খিলঞ্জীয়া আৰু জনজাতীয় বিশ্বাস আৰু সংস্কৃতি বিভাগৰ অন্তৰ্গত অসম প্ৰত্নতত্ত্ব সঞ্চালকালয়ৰ উদ্যোগত যোৱা 19 নৱেম্বৰৰ পৰা 7-দিনীয়া কাৰ্যসূচীৰে ঐতিহাসিক চৰাইদেউ ক্ষেত্ৰত বিশ্ব ঐতিহ্য সৎসৱ 2023ৰ আয়োজন কৰা হয়। এই উপলক্ষে পুৱা স্থানীয় ছাত্ৰ ছাত্ৰীসকলে ঐতিহ্য যাত্ৰা শীৰ্ষক এটা শোভাযাত্ৰা উলিয়ায়। ইয়াৰ পাছতে চৰাইদেউ পৰ্যটন ভৱনত অনুষ্ঠিত বিশ্ব ঐতিহ্য সপ্তাহৰ উদ্বোধনী অনুষ্ঠানত বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ উপস্থিত থাকি বক্তব্য প্ৰদান কৰে। ৰাজ্যত গুণগত স্বাস্থ্যসেৱাৰ মান নিশ্চিত কৰাৰ লক্ষ্যৰে যোৱা 20 নৱেম্বৰৰ পৰা 3-দিনীয়াকৈ দ্বিতীয় পৰ্যায়ৰ স্বাস্থ্যসেৱা উৎসৱ অনুষ্ঠিত হয়। চিকিৎসা প্ৰতিষ্ঠানসমূহত থকা অভাৱ নিৰীক্ষণৰ লগতে ভাৰতীয় জনস্বাস্থ্য মান 2022 অনুসৰি আন্তঃগাঁথনি শক্তিশালী আৰু উন্নয়ন ঘটোৱাৰ উদ্দেশ্যে আগতৰাখি অনুষ্ঠিত এই স্বাস্থ্যসেৱা উৎসৱত ৰাজ্য 22খন জিলা চিকিৎসালয়, 15খন মহকুমা অসামৰিক চিকিৎসালয়, 213টা সামূহিক স্বাস্থ্যকেন্দ্ৰ আৰু 1011টা প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ সামৰি লোৱা হয়। দেশৰ নিৰ্বাচন আয়োগে ভোটাৰ তালিকাত বিশেষ সংক্ষিপ্ত সংশোধনী প্ৰক্ৰিয়া অহা মাহৰ 9 তাৰিখলৈ অব্যাহত ৰখা হ'ব পাৰে বুলি নাগৰিকসকলক এই তালিকাত নিজৰ তথ্যসমূহ শুদ্ধ ৰূপত পঞ্জীয়ন কৰিবলৈ আহ্বান জনাইছে। সামাজিক মাধ্যমত দিয়া এটা পোষ্টযোগে আয়োগে কয় যে এই প্ৰক্ৰিয়াৰ জৰিয়তে নাগৰিকসকলে ভোটদাতাৰ পৰিচয় পত্ৰৰ তথ্য ঠিকনা আদি শুদ্ধভাৱে প্ৰদান কৰিব পাৰিব। পৰৱৰ্তী লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি এই সংক্ষিপ্ত সংশোধনী অত্যন্ত গুৰুত্বপূৰ্ণ বুলি গণ্য কৰা হৈছে। যুৱ প্ৰজন্মক অন্তৰ্ভুক্ত কৰি এখন ত্ৰুটিবিহীন ভোটাৰ তালিকা প্ৰস্তুত কৰাৰ বাবে আয়োগে লক্ষ্য লৈছে। প্ৰথম অন্নসেৱা সপ্তাহ উপলক্ষে অসম চৰকাৰে যোৱা 10 নৱেম্বৰৰ পৰা 16 নৱেম্বৰলৈ ৰেচন কাৰ্ড থকা 1,00,000 লোকক খাদ্য সামগ্ৰী বিতৰণ কৰে। বিগত সপ্তাহটোত ৰেচন কাৰ্ড থকা 96% লোকে বিনামূলীয়া খাদ্য সামগ্ৰী লাভ কৰে। জিলাসমূহৰ ভিতৰত কামৰূপ মহানগৰ জিলাত সৰ্বাধিক 98.73%, মাজুলীত 98.58% আৰু হোজাইত জিলাত 98.03% লোকে খাদ্য সামগ্ৰী লাভ কৰে। আসন্ন লোকসভা নিৰ্বাচনৰ বাবে ৰাজ্যত বিভিন্ন ৰাজনৈতিক দলৰ প্ৰাক নিৰ্বাচনী কাৰ্যকলাপ আৰম্ভ হৈছে। নৱগঠিত দৰং ওদালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত মাজবাট বিধানসভা সমষ্টিত শাসকীয় বিজেপিয়ে দলৰ ভেটি শক্তিশালী কৰাৰ লক্ষ্যৰে যোৱা 20 নৱেম্বৰত এখন কৰ্মী সভাৰ আয়োজন কৰে। অনুষ্ঠানত শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগীয়েও অংশ লৈ বিজেপি UPPL মিত্ৰজোঁটৰ চৰকাৰে BTRয়ে ৰূপায়ণ কৰা উন্নয়নমূলক কাৰ্যকলাপসমূহৰ খতিয়ান দাঙি ধৰে। ইপিনে চৰাইদেউ জিলাৰ সোণাৰীত আৱৰ্ত ভৱন কংগ্ৰেছ দলেও সেইদিনা এখন সভাৰ আয়োজন কৰে। কেন্দ্ৰীয় বন্দৰ জাহাজ আৰু জলপথ তথা আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে তেওঁৰ মন্ত্ৰালয়ৰ অধীনৰ অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ জৰুৰী প্ৰকল্পসমূহ অহা বছৰৰ জানুৱাৰীৰ ভিতৰত সম্পূৰ্ণ কৰাত অগ্ৰাধিকাৰ দিয়া হৈছে বুলি মন্তব্য প্ৰকাশ কৰে। গুৱাহাটীত অলপতে আয়োজিত এখন বৈঠকত উত্তৰ পূৰ্বাঞ্চলৰ আভ্যন্তৰীণ জলপথ আৰু আয়ুষ মন্ত্ৰালয়ৰ অধীনত চলি থকা বিভিন্ন প্ৰকল্পসমূহৰ কাম কাজৰ অগ্ৰগতি পৰ্যালোচনা কৰি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰে। তেওঁ লগতে কয় যে অহা বছৰৰ জানুৱাৰীৰ ভিতৰত অসমত মুঠ 275 কোটি টকাৰ আভ্যন্তৰীণ জলপথ আৰু আয়ুষ প্ৰকল্পৰ কাম সম্পূৰ্ণ কৰা হ'ব। কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূৰ্বৰ আভ্যন্তৰীণ জলপথৰ বাবে যোৱা দুবছৰত 25টা প্ৰকল্প ৰূপায়ণ কৰিবলৈ 1,100 কোটি টকা মঞ্জুৰ কৰিছে। উত্তৰ পূৰ্বাঞ্চলৰ 8কেইখন উগ্ৰপন্থী কাৰ্যকলাপ, মাদক দ্ৰব্যৰ সৰবৰাহ আৰু অন্যান্য অপৰাধ নিয়ন্ত্ৰণৰ বাবে ৰাজ্যকেইখনৰ আইন বলবৎকাৰী সংস্থাসমূহৰ মাজত সমন্বয়ৰ প্ৰয়োজন আছে বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মত প্ৰকাশ কৰিছে। এয়াই আছিল বিগত সপ্তাহটোত আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰিত স্থান লাভ কৰা বাতৰিত চমু অৱলোকন। ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ 5খনীয়া T20 ক্ৰিকেট শৃংখলাৰ দ্বিতীয়খন খেল আজি তিৰুৱনন্তপুৰমৰ গ্ৰীণফিল্ড আন্তঃৰাষ্ট্ৰীয় ষ্টেডিয়ামত খন্তেক পাছতে আৰম্ভ হ'ব। সূৰ্য কুমাৰ যাদৱৰ নেতৃত্বত ভাৰতে শৃংখলাৰ প্ৰথমখন খেলত জয়লাভ কৰি 1-0 অগ্ৰগতি লাভ কৰিছে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা চমুকৈ আকৌ এবাৰ। প্ৰতিখন গাঁৱতেই দুগ্ধ সমবায় গঠনে কৰ্মসংস্থাপন সৃষ্টি কৰাৰ লগতে খাদ্য সুৰক্ষাৰ ক্ষেত্ৰতো সহায়ক কৰিব বুলি কেন্দ্ৰীয় পশুপালন আৰু দুগ্ধ দপ্তৰৰ মন্ত্ৰী পৰশোত্তম ৰূপালাৰ প্ৰকাশ। মন কী বাত অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মুম্বাইত সংঘটিত 26 নৱেম্বৰৰ সন্ত্ৰাসবাদী আক্ৰমণৰ ঘটনাক স্মৰণ, সংবিধান দিৱস উপলক্ষে প্ৰধানমন্ত্ৰী দেশবাসীলৈ শুভেচ্ছা আৰু তিৰুৱনন্তপুৰমৰ গ্ৰীণফিল্ড আন্তঃৰাষ্ট্ৰীয় ষ্টেডিয়ামত ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ T20 ক্ৰিকেট শৃংখলাৰ আজি দ্বিতীয়খন খেল। আমাৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল।
Thank you.